আজি চাওক আকৌ এটা চৰাই গোহালি ঘৰত সোমালে। চৰাইটো এনেকৈ দাঙি পেলাই উলিয়াই দিবও পাৰি, কিন্তু মই ধৰি পেলাই এৰি দেখুৱাই দিম, আপোনালোকে চাওক। এইটো দেখিছে, চাওক কিমান ধুনীয়া। বুকুখন ধক ধক কৰি আছে, চৰাইটো বুকুখন ধক ধক কৰি আছে। চাওক কিমান ধুনীয়া দেখিছে। তো এতিয়া এইটো এৰি দিম, গ'ল দেখিলে।